Hello everyone, good morning. Akhara kisu apnalukor hokolore bhal boli. Moi aji tenekua bikhe belek topic nohoy. Etu hokolue janu kintu ami ki hoy koribole amar ela খুব বেছি কারণ আমার আমি ভাবো যে ঢে কাম পড়ি আছে আমা হেব কইব লাগে এটু কারণে সময় নাই তেনে কি আমি ভাবো কিন্তু তেনকা নহয় আসলে আমি যদি বিচারো যে আমি 1 ঘন্টা সময় আমার হরিটু কারণে দিব লাগে তেনে হলে আমি যোগা করা তো বা এক্সারসাইজ করা তো বহুত প্রয়োজন আজিৰ যুগত কারণ পৃথিবীত ইমানি বেমার বেলেগ বেলেগ ধৰণৰ হবলৈ ধৰিছে তা হেতু কারণে আমার ইমিউনিটি सिस्टम तो बढ़ावले कारणे आमी योगा करा तो बहुत प्रयोजन हो गई से मौय आसले योगा इतिहास हिकिया सु मौय है ताकि अपना लोग को मौय जी हिकिया सु ताकि अपना लोग को अलग देखवां बोली भाभी सु मौय सूर्य नमस्कार क्या नहीं क्या करूं ताकि अपना लोग को देखवां आरो प्राणायाम के तमानु देखवां प्राणायाम तो करा तो बहुत प्रयोजन आमार उखा निखाहर जेतु सिस्टम हेतु ভাল হয় আৰু লগতে মানে মনটো বহুত ভাল লাগে হেতু কাৰণে প্ৰণায়াম তো ডেইলি কৰিব পাৰিলে ভাল আৰু হাকসুন কেনেকে আমি যোগা কৰো তাকে দেখুৱাম যোগাটো আমি কৰিলাম এক্সারসাইজো কৰিলাম বাৰু কিন্তু লগতে এটা হেলদি ব্ৰেকফাস্ট হোৱাটো বহুত প্ৰয়োজন হে কাৰণে মই আপোনালোকক এটা হেলদি ৰেচিপি দেখুৱাম যেটো আপোনালোকে ব্ৰেকফাষ্টত ল'ব পাৰিব হৰু লৰা ছলী কাৰণেও ভাল হয় আৰু ডায়াবেটিক মানুহৰ কাৰণেও ভাল বা যে ওয়েট লস কৰিব বিচাৰিছে তেওঁলোকৰ কাৰণেও এই ৰেচিপিটো ভাল হয় আহকচোন কেনেদৰে আমি যোগা কৰিম বা ৰেচিপিটো বনাম তাকে চাওঁ 2, 3, 4, 5, 6, 7, 8, 9, 10, 11, 12 এয়া হৈছে সূর্য নমস্কার এই সূর্য নমস্কারৰ 12টা ষ্টেপ আছে এই ষ্টেপ 12টা যদি আপোনালোকে 10 মিনিট বা 15 মিনিটো কৰে আপোনাৰ শৰীৰটো কাৰণে বহুত ভাল 1 2 3 4 5 6 7 8 9 10 1 2 3 4 5 6 7 8 9 10 opposite hand diagonal position and hold opposite hand 1 2 3 4 5 এনেদৰে আপোনালোকে 10 বাৰ কৈ কাউণ্ট কৰি এই ষ্টেপবোৰ কৰিব পাৰিব 10 মিনিট বা 15 মিনিট কৰিব পাৰিব এনেধৰণৰ আৰু বহুতো যোগা আছে ষ্টেপ আছে কিন্তু একেলগে এই সকলোবোৰ যোগা দেখুৱাটো সম্ভৱ নহয় আচলতে এই একেটা ব্লগতে আৰু মই এনেধৰণৰ বেলেগ বেলেগ ব্লগ আপোনালোকলৈ লৈ আহিম যোগাৰ আৰু আৰু ইয়াত বহুতো কিবাকিবি শিকায় মানে এৰোবিক শিকায় জুম্বা শিকায় মই সকলোৰে ব্লগ বনাম আৰু লাহে লাহে আপোনালোকলৈ লৈ আহিম ইয়াত মই আচলতে দুটামানহে প্ৰণায়াম দেখুৱাইছোঁ আৰু প্ৰণায়াম মই আপোনালোকলৈ লৈ আহিম বেলেগ এটা ব্লগত Three times, om, four, three, two, one, and start. আপোনালোকক এটা হেলদি ৰেচিপি দেখুৱাম এয়া মই পিঁয়াজ লৈছোঁ জলকীয়া চুজি বেচন আৰু অটছ লৈছোঁ এয়া মই গৰু ঘিউ লৈছোঁ আৰু দৈ লৈছোঁ আৰু এয়া মই দুচামচ বেচন লৈছোঁ ইয়াত দুচামচ চুজি লৈছোঁ আৰু 4 চামচ অটছ লৈছোঁ
আৰু ইয়া জলকীয়া দি দিছো ইয়াত কাটি থোৱা পিয়াজ খিনি দিছো মই আৰু ইয়া দু চামচ মই ইয়াত দৈ এড কৰি দিছো আৰু নিমখ আন্দাজ অনুসৰি দিব আৰু পানী দি এখিনি গুটিখিনি মিক্স কৰি ল'ব আৰু ইমানটো সাইজতে আপোনালোকে পানী দি পেনি এইখিনি পাঁচ মিনিটৰ কাৰণে ঢাকি থ'ব যাতে চুজিখিনি অলপ কোমলি যায় আৰু এখন পেন পাতি ল'ব পেনখনত গৰু ঘিউ লগাই ল'ব চাৰিওফালে আৰু এয়া চব এনেধৰণে কৰি ল'ব আৰু এতিয়া মই ইয়াত এইখিনি বাকি দিছোঁ আৰু এখন চামুচেৰে আপোনালোকে গোটেইখিনি বহলাই দিব আৰু এয়া মই বহলাই দিলোঁ এতিয়া মই এখন ঢাকন দি পাঁচ মিনিট ঢাকি থ'ম আৰু জুইটো কমাই দিম এয়া হৈ গ'ল ওপৰৰ ফালে অলপ অলপ সিজি গৈছে এনেধৰণে কৰি ল'ব কেঁচা হৈ থাকিলে ওলোটাই দিলে ভাগি যাব আৰু এইখন মই আকৌ পাঁচ মিনিটৰ কাৰণে বন্ধ কৰি দিছোঁ আৰু এয়া মোৰ হৈ গ'ল ৰেডি আৰু যদি আপোনালোকে ঘি খায় তেনেহ'লে আৰু অকণমান ঘি দি ল'ব আৰু যদি নেখায় নিদিলেও একো নাই ধুনীয়া ক্রিস্পি হয় খাবলৈও বহুত টেষ্টি হয় এয়া মোৰ ৰেডি হৈ গ'ল হেলদি ব্ৰেকফাষ্ট আপোনালোকে দেখিলে য়োগা আৰু ৰেচিপিখন আপোনালোকে বনাব ভাল লাগিছে কমেণ্ট কৰিব আৰু এনেধৰণৰ মই য়োগাৰ আৰু বেলেগ বেলেগ ধৰণৰ ভিডিঅ' আপোনালোকলৈ লৈ আহিম আৰু ৰেচিপিও লগতে লৈ আহিম যদি ভাল লাগিলে তেনেহ'লে আপোনালোকে লাইক আৰু শ্বেয়াৰ কৰিবলৈ নেপাহৰিব বাই